আমি স্পীডটো চাই থাকোঁতো ৰাতিপুৱা স্পীডটো চাই মেলি মাজে সময়ে পাৰ্কিং চাবলৈ আহোঁ, তেনেকুৱাতেই কেতিয়াবা গড় জন্তু ৰাস্তা চাইডলৈ আহে, সেই কাষলৈ অহাৰ কাৰণে গাড়ী জাম লাগি যায়, ৰৈ চাবলৈ তেওঁলোকে মানে একদম দীঘলীয়া লাইন হৈ যায় কেতিয়াবা। সেই তেতিয়া আজিও সেই তেনেকুৱা হলত এই বনকৰ্মী থকাকেইজনে আমাক সহায় লয়, তেনেকৈ ফোন কৰি দিয়ে। সেই তেতিয়া আমি গৈ পেলাই গাড়ীখিনি অলপ খেদি মেলি আঁতৰাই পেলাই ৰাস্তাটো মুকলি কৰি দিওঁ। গড়টো থাকেই, বহুতে থাকে। এতিয়া আপোনাৰ সিহঁতৰ ধৰক এইটো কি ছিজন বুলি কম, সেইটো তেনেকুৱা সময়, সেইকাৰণে সিহঁতি য'ত ত'ত ঘূৰি ফুৰে আৰু পৰাপক্ষত যিমানে হয় তাৰমানে এতিয়া কোমলীয়া ঘাঁহো আহিছে, সেই ঘাঁহৰ কাৰণে সিহঁতি একেবাৰে যিমান পাৰে ইমান ঘাঁহ বিচাৰি ওচৰলৈ আহিবলৈ চেষ্টা কৰে। জোৰা জোৰা হয় সেইকাৰণে দুটা হয় ফৰেষ্টে দুজাই গুলি ফুটাইছে, সেই ফুটাই দিয়াৰ কাৰণে তেওঁলোক আঁতৰি গৈছে। আমিও তেনেকৈ সহায় কৰোঁ কেতিয়াবা, আমিও ধৰক আৰু হৈ হাল্লা কৰি পেলাই বটলত পাথৰ ভৰাই পেলাই জোকাই দিওঁ। নিদিয়া হয় যিকোনো ঘটনা সংঘটিত হয় হ'ব পাৰে, কিন্তু আজিলৈকে গড়টো ৰাস্তালৈ উঠা নাই বাৰু। এনেই বাকী জন্তু হাতী মহ সেইবোৰ উঠে, কিন্তু গড়টো ইয়াত ৰাস্তালৈ অহা নাই। ছাইডলৈ আহে, কাষলৈ আহে, কাষতে আহি সিহঁতে খাচৰি মেলি ইয়াৰ পৰাই গুচি যায়। আৰু কেতিয়াবা তাৰমানে আমাৰ সেই বস্তুটোৱে প্ৰব্লেম, আমাৰ মানুহৰ প্ৰব্লেম, মানুহে গড় এটা দেখিলে ওচৰতে দেখিলে নামি পেলাই ফটো ল'বলৈ যায়, তেতিয়া আমি যেতিয়া পাওঁ আমি বাধা দিওঁ আৰু বাকী ফৰেষ্টৰ মানুহেও বাধা দিয়ে। তেওঁলোক থাকেই দিনটো আমাৰ লগতে, একে আমি ইফালৰ পৰা সিফালে আমি গোটেই এৰিয়াটো পেট্ৰলিঙৰ নিচিনাকৈ ঘূৰি ফুৰা হয়, কাৰণ তেহে আমি গম পাম একে জেগাত ইয়াত থাকিলে তাতো ওলায়, সব জেগাতে ওলায় গড়টো, সেইকাৰণে আমি ইফাল সিফাল কৰি থাকোঁ আৰু। গড় ৰাস্তাৰ কাষতে ওলাইছিলে।